দুটো সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি কেবিনেট বৈঠকৰ অন্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ সংবাদমেল সংবাদমেলত কিবাটো গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেবিনেটৰ গুৱাহাটী উত্তৰ গুৱাহাটীৰ দলংৰ ব্যয় বৃদ্ধিৰ সিদ্ধান্ত 2025 চনৰ জুন মাহত সম্পন্ন হ'ব দলংৰ কাম গুৱাহাটী উত্তৰ গুৱাহাটী দলং নিৰ্মাণৰ বাবে 3030 কোটি টকালৈ বৃদ্ধিৰ সিদ্ধান্ত রূপসি বিমানবন্দরের নাম হলনির সিদ্ধান্ত ক্যাবিনেটর রূপসি বিমানবন্দর নতুন নাম হব কালিচরণ বিমানবন্দর নামেরে নামাকরণ করার সিদ্ধান্ত গ্রহণ করা হয়েছে সংবাদমেলত এই কথা সদরি করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সেপ্টেম্বরের পর আরম্ভ হব অরুণোদয় 3.0 নতুন পদ্ধতিরে হব এবারও অরুণোদয় হিতাধিকারী বাছনি প্রক্রিয়া নতুনক 20 লাখ লোকে লাভ করব অরুণোদয় আঁচনি কর্তন হব বর্তমানের একাংশ হিতাধিকারীর নাম অরুণোদয় নাম অন্তর্ভুক্তির বাবে বাধ্যতামূলক হব রেশন কার্ড শীঘ্রে রাজ্যত আরম্ভ হব নিযুত ময়না আসনির প্রপত্র বিতরণ প্রক্রিয়া 7-8 আগস্টের পর আরম্ভ হব প্রপত্র বিতরণ প্রক্রিয়া সরকারে নতুনক 6 লাখ পরিয়ালক যোগান ধরব রেশন কার্ড এটার পর জন্মর পিছতে হাসপাতালতে নবজাতকে লাভ করব আধার কার্ড এবার সরকারে কৃষকর পর ধান সরিয়হর ক্রয় করব মাকুল চলিত বছর সরকারে 3,60,000 মেট্রিক টন ধান 11,000 মেট্রিক টন সরিয় ক্রয় করেছে অহবার 30,000 মেট্রিক টন সরিয় ক্রয় করার লক্ষ্য লৈছে রাজ্য সরকারে বিহুর পিছত এবার ঝুমুর নৃত্যরে বিশ্ব রেকর্ড গড়ার লক্ষ্য রাজ্য সরকার 800 চাহ বাগিচার 8,000 শিল্পীরে পরিবেশন হব ঝুমুর নৃত্য অহা 20 নভেম্বরত সরু সজাইত অনুষ্ঠিত হব এই বর্ণাঢ্য কার্যসূচী ক্যাবিনেটত ঘোষণা করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সমাজের পর VIP VVIP সংস্কৃতি সলনি করার লক্ষ্য সরকারের আগস্ট মাহত জেলা আরক্ষী অধীক্ষক পরিবহন বিষয়া কৃষি বিষয়াসকলের সঙ্গে বৈঠক অনুষ্ঠিত হব 2 অক্টোবরের পর আরম্ভ হব সমজিলার কাম কাজ ভারত বাংলাদেশ সীমান্তত রোহিঙ্গা প্রবেশ সন্দর্ভতো মন্তব্য মুখ্যমন্ত্রী পূর্বর তুলনায় ভারতলে রোহিঙ্গা প্রবেশ অধিক বৃদ্ধি পাওয়ার কথা সদরি করার বাংলাদেশের সঙ্গে বিশেষ পশ্চিমবঙ্গের সীমান্ত শক্তিশালী করার কথা ব্যক্ত করে মুখ্যমন্ত্রীগিয়ে রাজ্য বিভিন্ন স্থানের বানর বিভীষিকা শেষ নোহাতেই বতর বিজ্ঞানের আগজাননী রাজ্যত আগন্তুক 5 দিনলৈ ধারাষার বরষুণ হওয়ার সম্ভাবনা সাগর পৃষ্ঠের পৰা 0.9 কিলোমিটার গতিবেগত উৎপত্তি হওয়া ধুমুহার ফলত উত্তর পূর্বাঞ্চলের রাজ্যত পড়ব বরষুণের প্রভাব বর্ধারস্থিত আঞ্চলিক বতর বিজ্ঞান কেন্দ্র সদরি করেছে এই কথা প্যারিস অলিম্পিকত কন্যা লাভলিনা বৰগোহাঁই দুর্দান্ত জয় প্রি কোয়ার্টার খেলত নরওয়ের প্রতিদ্বন্দ্বী সুনিবা হফস্টেডক পরাস্ত করে লাভলিনায় প্রবেশ করলে কোয়ার্টার ফাইনেলত 5-0 পয়েন্টের ব্যবধানত হফস্টেডক পরাস্ত করলে লাভলিনায় শীঘ্রে সলনি হব রাজ্য বিজেপির সভাপতি রাষ্ট্রীয় নেতৃত্বের হাতত 3 জনীয়া প্যানেল প্যানেলের শীর্ষক প্রাক্তন সাংসদ রামেশ্বর তেলি প্যানেলত আছে তপন কুমার গগৈ আর যোগেন মোহনের নাম যিকোনো সময় রাষ্ট্রীয় নেতৃত্ব ঘোষণা করব রাজ্যিক বিজেপির সভাপতির নাম অবশেষ সঞ্জিললে 12 বছরের রোহিতর মৃতদেহ পুৱতি নিশা উদ্ধার হয়েছিল অপহৃত রোহিত শেঠির মৃতদেহ অপহরণকারী গাত খান্দি পুতি থাকে রোহিতর মৃতদেহ মৃতদেহ উদ্ধার করে সম্পন্ন মরণোত্তর পরীক্ষা মরণোত্তর পরীক্ষার অন্তত পরিয়ালক সমঝালে মৃতদেহ বৰপেটা ৰোডত ৰাইজে খেদি খেদি ধৰিলে 2 ড্ৰাগছ ব্যৱসায়ীক ৰাইজে কৰায়ত্ব কৰা 2 ড্ৰাগছ ব্যৱসায়ী আজাদ নগৰৰ এনামুল হক আৰু জাকিৰ হুছেইন দীৰ্ঘদিন ধৰি বৰপেটা ৰোডৰ বিভিন্ন স্থানত ড্ৰাগছৰ ব্যৱসায় কৰি অহাৰ অভিযোগ ধৃত দুয়োৰে বিৰুদ্ধে বুধবাৰে ড্ৰাগছ বিক্ৰী কৰি থকা ৰাইজে কৰায়ত্ব কৰে 2 ড্ৰাগছ ব্যৱসায়ীক ধৃত দুয়োৰে পৰা 5.150 গ্ৰাম নিষিদ্ধ ড্ৰাগছসহ 26টা খালী কণ্টেইনাৰ 2টা চিৰিঞ্জ লগতে এটা মোবাইল ফোন জব্দ কৰে দুদিন পূর্বে উত্তর বরপেটা রোডর আজাদ নগরবাসী রাইজে ড্রাগস আর অসামাজিক কাম কাজের বিরুদ্ধে এক সজাগতা সভা অনুষ্ঠিত করেছিল এই সভা ড্রাগস ব্যবসায়ীর জড়িত পরিয়াল তথা ব্যক্তির জানাজা সম্পন্ন নকরার কিবাটো সিদ্ধান্ত গ্রহণ করেছিল অঞ্চলটির রাইজে রঙিয়া জংশনত বিস্ফোরক সামগ্রী সহ এজনক আটক করা হয়েছে রেল আরক্ষীর অভিযানত বিহারের কাটিহারর নূর আলম নামের যুবকজনের পর 2টা পিস্তল 13টা সজীব গুলি এখন ডেগারকে ধরে বিভিন্ন চোকাস্ত্র আর নগদ ধন জব্দ করা হয় জাগিরোডর পর আহমেদাবাদলে গিয়ে থাকা সময়তে গ্রেপ্তার করা হয় যুবকজনক রাজ্যত পুনের ডাইনী অন্ধবিশ্বাসের ঘটনা তেজপুর কঠালগুড়ি নপাম বস্তির ডাইনী অন্ধবিশ্বাসের বলি হল এগারী মহিলা দাঁড়ে ঘপিয়ায় এগারী মহিলা হত্যার চেষ্টা কথমপী প্রাণ রক্ষা মহিলাগী ঘটনা জড়িত দুগী মহিলা গ্রেপ্তার করেছে আরক্ষী ঠিঙত অব্যাহত মাতব্বরাজ খৈরামারীত মাতব্বর আক্রমণত গুরুতরভাবে আহত পুরুষ মহিলা সহ 9 জন বাবুল আলী আর মুরমুজ আলীর নেতৃত্বত চোকাস্ত্রের ভয়ঙ্কর আক্রমণ আব্দুল রহমানের পরিয়ালের উপরতো আক্রমণ চলিল ভয়ঙ্করভাবে মাতব্বর আক্রমণত গুরুতরভাবে আহত হয়েছে 7 জন 7 জনক ঠিঙর এফআরইত ভর্তি করা হয়েছে গুরুতরভাবে আহত বাহারুল ইসলাম আর এগারী মহিলাক নগাঁও অসামরিক চিকিৎসালয়ত ভর্তি করা হয়েছে মাতব্বরের দলটোয় ভূমি বেদখলের বাবে আহি আক্রমণ করে পরিয়ালটির উপর 9 মাইলস্থিত USTMৰ এজন ছাত্ৰ ৰহস্যজনক মৃত্যু বুধবাৰে দ্বাদশ শ্ৰেণীৰ এজন ছাত্ৰ কৰিলে আত্মহনন ভিজন 50ৰ ছাত্ৰ আছিল মৃত ছাত্ৰজন কিহৰ বাবে ছাত্ৰজনে জীৱনৰ চৰম পথ বাছি ললে সেয়া এতিয়াও জানিব পৰা হোৱা নাই হাজোৰ দামপুৰৰ পৰা এগৰাকী বিবাহিতা মহিলা সন্ধানহীন বিগত 6টা দিন ধৰি সন্ধানহীন হৈ আছে 2 পুত্ৰ সন্তানৰ মাতৃ চুমি বিবি নামৰ মহিলাগৰাকী ইতিমধ্যে নিৰুদ্দেশ সন্দৰ্ভত স্বামী লাল মহম্মদ আলীয়ে হাজো থানাত গোচৰ ৰুজু কৰিছে
ধুবুৰী বালাজান আৰক্ষী জেলাত পৰিছে দুজন কুখ্যাত গোমাফিয়া মঙলবাৰে নিশা বালাজান আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰে বসদ্দি শেখ আৰু আনোৱাৰ হুছেইন নামৰ গোমাফিয়া দুটা অবৈধভাৱে সুৰাং গৰু সৰবৰাহ কৰাৰ অভিযোগ দুয়োৰে বিৰুদ্ধে কাৰ্বি আংলঙৰ শান্তিপুৰত 2 কোটি টকাৰ ড্ৰাগছ জব্দ কাৰ্বি আংলঙৰ খাকৰাজানত নিয়মীয়াকৈ চলা তালাচীত এখন বাহনৰ পৰা জব্দ কৰা হয় 299 গ্ৰাম ড্ৰাগছ 22টা সাবোনৰ বাকচৰ পৰা উদ্ধাৰ হৈছে ড্ৰাগছ কি বহিৰাজ্যত কৰ্মৰ সন্ধানত গৈ নিৰুদ্দেশ সিসিবৰ গাঁৱৰ শ্ৰীপানীৰ এজন যুৱক 27 জুলাইৰ শ্ৰীপানী 2 নং উদয়পুৰ গাঁৱৰ কুম্ভ কুঁৱৰ নামৰ যুৱকজনে চাৰি যুৱকৰ সৈতে কৰ্মৰ সন্ধানত কেৰালালৈ গৈছিল ডিব্ৰুগড়ৰ পৰা কেৰালালৈ গৈ থকা পথত অন্ধ্ৰপ্ৰদেশৰ বিজয়পাৰা ষ্টেচনৰ পৰা সন্ধানহীন হৈ আছে যুৱকজন বিলাসীপাড়াত নিচি গেছ এজেন্সিৰ বিৰুদ্ধে লুণ্ঠনৰাজৰ অভিযোগ নিচি গেছ এজেন্সিটোৰ এজন কৰ্মচাৰী আৰু তেওঁৰ পুত্ৰই লুণ্ঠনৰাজ চলোৱাৰ অভিযোগ সাধাৰণ ৰাইজৰ পৰা খালী গেছ চিলিণ্ডাৰ আৰু 600 টকালৈ পলাতক ৰকিব ইছলামসহ দালাল চক্ৰৰ সকলো সদস্য এই ঘটনাৰ পাছতে গ্ৰাহকসকলে গেছ এজেন্সিটোত কৰ্মৰত ৰাকিব ইছলামৰ পিতৃ আলী আহমদকে ধৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে পাছত ঘটনাস্থলীত বিলাসীপাড়া আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ লগতে গেছ এজেন্সিত কৰ্মৰত আলী আহমদক থানালৈ লৈ যায় জামুগুৰি ঘাটৰ টৌ ভঙাত অচিনাক্ত মৃতদেহ উদ্ধাৰ হৈছে এজোপা বাঘ গছৰ মাজত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ হৈ গেলি যোৱা মৃতদেহটো বতাহত ভাঙি অহা দুৰ্গন্ধৰ উৎস বিচাৰি স্থানীয় ৰাইজে মৃতদেহটো উদ্ধাৰ কৰি এই পৰ্যন্ত চিনাক্ত হোৱা নাই মৃতদেহটোৰ পৰিচয় গোলাঘাটৰ ৰাংঢালীত ৰাইজে ধৰিলে 2 ড্ৰাগছ সৰবৰাহকাৰীক বেটাৰী ৰিক্সাত উঠি ড্ৰাগছ সৰবৰাহৰ চেষ্টা চলাওঁতে ৰাইজে হাতে লুটে ধৰি আৰক্ষীক ড্ৰাগছ ব্যৱসায়ী দুটা গতাই দিয়ে ধৃত 2 ড্ৰাগছ সৰবৰাহকাৰীৰ নাম হৈছে আৰিফ আলী আৰু আবু মুছা ৰঙিয়াৰ বাৰাংহাটি টেলিফোন টাৱাৰত চোৰৰ সন্ত্ৰাস চোৰৰ সন্ত্ৰাসৰ বাবে 5G নেটৱৰ্কৰ পৰা বঞ্চিত বৃহত্তৰ অঞ্চলৰ লোক মঙলবাৰে নিশা বাৰাংহাটি মিলিজুলি চকত থকা এয়াৰটেল টাৱাৰত চোৰ কৰিবলৈ আহি হাতে লুটে ধৰা পৰিল 2 গবাই চোৰ ধৃত চোৰ দুটা মেহবুব আৰু হাবিব ইতিমধ্যে ঘটনা সন্দৰ্ভত টাৱাৰ কৰ্তৃপক্ষই কয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে চুৰি কাৰ্যত ব্যৱহৃত কেতবোৰ সামগ্ৰী সম্প্ৰতি ঘটনা সন্দৰ্ভত কয়া আৰক্ষীৰ তদন্ত অব্যাহত আছে নগাঁও 2 ই ৰিক্সা চোৰক ধৰিলে স্থানীয় ৰাইজে বুধবাৰে পুৱা কৰয়নীৰ বাৰগয়া মন্দিৰৰ সমীপৰ জংঘলৰ মাজত এখন ই ৰিক্সাৰ বেটেৰী খুলি বিক্ৰীৰ চেষ্টা কৰোঁতে স্থানীয় লোকে হাতে লুটে ধৰা পেলাই চোৰ দুটাক পাছত স্থানীয় ৰাইজে চোৰ দুটাক উত্তম মধ্যম সোধাই আৰক্ষীক গতাই দিয়ে আমিনগাঁৱত 2 কোটি টকাৰ বিদেশী চিগাৰেট জব্দ হৈছে কামৰূপ আৰক্ষীয়ে জব্দ কৰিছে 22,000টা চিগাৰেটৰ বাকচ এই ঘটনাত আমিনগাঁও আৰক্ষীয়ে আটক কৰে 4 সৰবৰাহকাৰীক এখন ট্ৰাকেৰে শিলচৰৰ পৰা ৰায়পুৰলৈ সৰবৰাহ কৰিছিল চিগাৰেটখিনি পশ্চিম নলবাৰী কেইবাটাও প্ৰান্তত চোৰৰ চাফাই অভিযান মোলাৰকুছিৰ ছায়াপাৰা চুবুৰী 10 আৰু অধিক স্থানৰ পৰা চোৰে লুটি লৈ যায় বহুকেইটা মন্দিৰৰ সা সামগ্ৰী এই ঘটনা সন্দৰ্ভত নলবাৰী আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে মহানগৰীৰ বিবৰুৱা কৰ্কট প্ৰতিষ্ঠানত অব্যাহত থাকিব আয়ুষ্মান সেৱা বুধবাৰে এই কথা জনালে সঞ্চালক ডাঃ বিভূতি ভূষণ বৰঠাকুৰে মঙলবাৰে কিছু সময়ৰ বাবেহে বন্ধ আছিল আয়ুষ্মান সেৱা লোকসভাত কংগ্ৰেছৰ উপদলপতি গৌৰৱ গগৈ অসমৰ বান ব্যৱস্থাপনা সমস্যা উত্থাপন কৰিবলৈ সভা স্থগিতৰ প্ৰস্তাৱ উত্থাপন কৰিছে আনহাতে কংগ্ৰেছৰ কেৰালাৰ সাংসদ হিবি ইডেনে লোকসভাত ৱায়নাৰৰ ভূমিস্খলনৰ বিষয়ে উত্থাপন কৰিবলৈ সভা স্থগিতৰ প্ৰস্তাৱ আগবঢ়াইছে দুমাহ এই বানৰ কবলত দধিয়া কেইবাখনো গাঁও বানত প্লাৱিত বৰ্ণাঢ্যসকলৰ মাজত কৃষক মুক্তি সংগ্ৰাম সমিতিসহ 5 সংগঠনৰ খাদ্য সামগ্ৰী বিতৰণ অসমৰ ভূমিপুত্ৰ মিচিং জনগোষ্ঠীয় সংগঠনৰ নেতাই বানৰ মাজত থকা দধিয়াৰ বৰ্ণাঢ্যসকলৰ খবৰ নোলোৱাত ক্ষোভিত হৈ পৰিছে ৰাইজ বান বিধ্বস্ত কলিয়াবৰৰ কৃষকসকলৰ মাজত কঠীয়া বিতৰণ কলিয়াবৰৰ বৰালি গাঁও পথাৰত বুধবাৰে বানত ক্ষতিগ্ৰস্ত কৃষকসকলৰ মাজত কঠীয়া বিতৰণ কৰে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্তই চাহ শ্ৰমিকৰ ভূমিপত্তা প্ৰদানৰ দাবীত কাজিৰঙাৰ আচাৰ উত্তাল প্ৰতিবাদ কাজিৰঙাৰ চাহ শ্ৰমিকৰ ভূমিপত্তা প্ৰদানৰ বিপৰীতে শ্ৰমিকৰ কৃষি ভূমি বণিক গোষ্ঠীক গতাই দিয়াক লৈ চৰকাৰে লোৱা সিদ্ধান্তৰ বিৰুদ্ধে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ ধেমাজি কাছাৰী মৈদানত সমীপত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উত্তাল প্ৰতিবাদ কে এম এছ এছৰ উপসভাপতি চেপ পাৱক আক্ৰমণ কৰাৰ দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰা আৰু এম এ চিত চলি থকা দুৰ্নীতি চি বি আইক তদন্ত কৰিবলৈ দিয়াৰ দাবীত সংগঠনটোৱে সাব্যস্ত প্ৰতিবাদ সাব্যস্ত কৰে কাজিৰঙাত পঞ্চতাৰকাযুক্ত হোটেল হায়াত স্থাপনক লৈ প্ৰতিবাদ কাজিৰঙাত ৰঙাজান চাহ বাগিচাৰ ইংলে পথাৰ নামৰ 60 বিঘা ভূমিত পৰ্যটন বিভাগৰ সহযোগত হায়াত গ্ৰুপে স্থাপন কৰাক লৈ হোটেল স্থাপন কৰাক লৈ উত্তাল প্ৰতিবাদ বুধবাৰে আচ্ছা বোকাখাত কাজিৰঙা হাতীকুলি শাখাৰ উদ্যোগত কাজিৰঙাত এক বিশাল প্ৰতিবাদী সভা অনুষ্ঠিত কৰা হয় গ্ৰামাঞ্চলৰ একাংশ বিদ্যালয় মহাবিদ্যালয়ত এতিয়া সন্দেহজনক ভুৱা শিক্ষাৰ্থী পয়োভৰ বহিৰাজ্যত পঞ্জীয়নভুক্ত উত্তীৰ্ণ প্ৰমাণ পত্ৰ লৈ উচ্চতৰ মাধ্যমিকত নামভৰ্তিৰ একাংশ ভুৱা শিক্ষাৰ্থী ডিমৰীয়া মালৈবাৰী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত সংঘটিত হৈছে এই ঘটনাটো ডিমৰীয়া মালৈবাৰী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত এই পৰ্যন্ত ভুৱা 15 গৰাকী শিক্ষাৰ্থীয়ে নামভৰ্তি কৰিছে আনহাতে আসনৰ অভাৱত আন বহু শিক্ষাৰ্থীক উভতাই পঠিয়াইছে মহাবিদ্যালয় কৰ্তৃপক্ষই এই সন্দৰ্ভত উচ্চ শিক্ষা সঞ্চালকালয়ে কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ তামোলপুৰ জিলাত অমৃত বৃক্ষ আন্দোলনৰ শুভাৰম্ভ অসম চৰকাৰৰ আহ্বান মৰ্মে বুধবাৰৰ পৰা আৰম্ভ হৈছে অমৃত বৃক্ষ আন্দোলন এক পেৰ মা কে নাম শীৰ্ষক শ্লোগানেৰে বাক্সা জিলা বন প্ৰাধিকাৰী তামোলপুৰ বনাঞ্চলিক কাৰ্যালয়ে গছপুলি ৰোপণৰ কাৰ্যসূচী শুভাৰম্ভ কৰে
গছপুলি ৰোপণ আৰু বিতৰণৰ প্ৰথমটো দিনত গুৰেশ্বৰত গছপুলি সমূহ বিতৰণ কৰা হয় উক্ত কাৰ্যসূচীত জিলাখনৰ বিভিন্ন শিক্ষানুষ্ঠান অংগনবাড়ী কেন্দ্ৰ আৰু কিঠানা সাবাগিছা আত্মসহায়ক গোট আদিকে ধৰি সৰ্বমুঠ 92টা স্থানত 3,59,076 জোপা গছপুলি ৰোপণৰ বাবে বিতৰণ কৰা হয় 3 আগষ্টত জাগিৰোদ স্থাপন হবলগীয়া টাটা সেমিকন্ডাক্টৰ প্ৰকল্পৰ হ'ব ভূমি পূজন ইতিমধ্যে মুঠ 517.27 বিঘা ভূমি 60 বছৰৰ বাবে টাটা গ্ৰুপক লিজত দিয়াৰ বাবে চুক্তি সম্পন্ন হৈছে 2026 চনৰ ভিতৰতে টাটাই এই প্ৰকল্পত আৰম্ভ কৰিব সেমিকন্ডাক্টৰ প্ৰস্তুতৰ কাম মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় সম্পন্ন কৰিব সেমিকন্ডাক্টৰ প্ৰকল্পৰ ভূমি পূজন ভূমি পূজনৰ সকলো কাম ক্ষিপ্ৰতাৰে আগবাঢ়িছে পূৰ্বৰ কাগজ কলৰ ভূমি ভূমি পূজন হবলগীয়া স্থান পৰিদৰ্শন কৰিবলৈ বুধবাৰে উপস্থিত হয় মন্ত্রী পীযুষ হাজৰিকা আৰু মন্ত্রী বিমল বৰা টাটা সেমিকন্ডাক্টৰ প্ৰকল্প নিৰ্মাণৰ ব্যয় হ'ব 27,000 কোটি টকা এই প্ৰকল্পত প্ৰতিদিনে উৎপাদন হ'ব 48 মিলিয়ন চিপ্স তদুপৰি এই প্ৰকল্পত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে নিযুক্তি লাভ কৰিবলৈ সক্ষম হ'ব প্ৰায় 30,000 নিবনুৱা যুৱক যুৱতী কলিয়াবৰৰ জখলাবন্ধাত ফ'ৰ লেন দাবী সমিতিৰ অৱস্থান ধৰ্মঘট কলিয়াবৰৰ জখলাবন্ধাৰ মাজেৰে চাৰি লেনযুক্ত পথ নিৰ্মাণৰ দাবী দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে সংগঠনটোৱে মায়ঙত হাতীৰ আক্ৰমণত পবিতৰাৰ এজন মাউতৰ মৃত্যু হাতীৰ আক্ৰমণত নিহত মাউতজন মঙলৰে হীৰা কুমাৰ পবিতৰাৰ হাতী মাউত হিচাপে কৰ্মৰত আছিল হীৰা কুমাৰ বুধবাৰে মাউতজনে বিক্ৰম নামৰ হাতীটোক খাদ্য দিয়াৰ সময়তে ঘটিল ঘটনাটো ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ভাবুকিত ফলাফল বিসংগতিৰ অভিযোগ উঠাই ললে দেৰগাঁৱৰ পিতৃ কন্যাই বিশ্ববিদ্যালয় পৰীক্ষাৰ ফলাফলৰ বিসংগতি কৰা বুলি অভিযোগ তুলি দেৰগাঁও আৰক্ষী থানাত গোচৰ তুলিছিল এগৰাকী ছাত্ৰীয়ে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰীগৰাকীৰ অভিযোগ ভুৱা বুলি দাবী কৰি গোচৰ উঠাই ল'বলৈ ভাবুকি দিয়ে খবৰ অব্যাহত ৰাখিম সময় বিৰতি পাতিছে এখন জাল কোনোবাজনী ছোৱালী পৰক্ষিণা বুলি তাইৰ ৰিয়েল নামটো কবিতা লস্কৰ হয় তো তাই মোক মেছেজ কৰিলে ফেচবুকত মেছেজ কৰিলে তাই মোক কৈছে আমাৰ ইয়াতে ৰুম এটা আছে এভেইলেবল 5,000 দিব লাগিব তাৰপিছত মই কালি শ্বিফ্ট কৰিম বুলি মই মানে সেই কৰিলোঁ তাইক ফোন কৰিলোঁ নট ৰিচেবল তাৰপিছত মই ফেচবুক চালোঁ ফেচবুকত যিবিলাক তাই মোক মেছেজ কৰিছিল থাৰাপাত সেই গোটেইবিলাক মানে তাই ডিলিট কৰ এভৰাণ কৰিলে মোক ফেচবুকত ব্লক মাৰি দিছে ভাড়াঘৰ বিচাৰি দিয়াৰ নামত সাধাৰণ লোকক ডকাইতি অনলাইনত ভুক্তভোগীক স্বীকাৰ কৰে যুৱতী গেংটোৱে চাওক ছ'চিয়েল মিডিয়াৰ এই ফেচবুক পেজটো গুৱাহাটী ৰেণ্ট উইদাউট এজেণ্টছ নামৰ পেজটোৰ মাধ্যমত কোনো দুষ্টচক্ৰই মিলিছে এই প্ৰবঞ্চনাৰ জাল ভাড়াঘৰ বিচাৰিলে প্ৰথমে চক্ৰটোৱে পৰামৰ্শ দিব আপোনাক গুৱাহাটীৰ অঞ্চল বিশেষে দাম নিৰ্ধাৰণ কৰে দুষ্টচক্ৰটোৱে অনলাইন যোগে স্কেনাৰত আগধন বিচাৰে যুৱতী গেংটোৱে আৰু তাৰপিছত এডভান্স টকা লৈয়ে যোগাযোগ বিচ্ছিন্ন হৈ পৰে মিঠা মিঠা মাতৰ দুষ্ট এই চক্ৰটোৰ এনে জালত পৰিছিল এই দুই যুৱতী মুঠতে হাইটেক কাৰবাৰত ভৰি থৈ জমা ধন হেৰুৱাইছে বহুজনে ইতিমধ্যে এনে জালত পৰি সৰ্বশান্ত হোৱা ভুক্তভোগী যুৱতীক কাষ চাপিছে গুৱাহাটী আৰক্ষীৰ ভাড়াঘৰ কেলেংকাৰীক লৈ দিছপুৰ আৰক্ষী থানাত ৰুজু হৈছে গোচৰ চাইবাৰ অপৰাধ কায়দাৰ এনে নতুন জালৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব স্মাৰ্ট আৰক্ষীয়ে গতিকে অনলাইনত ভাড়াঘৰ বিচাৰোঁতে সাৱধান হওক আপুনি গুৱাহাটী প্ৰতিপাংক ৰাজ News18 অসম নৰ্থ ইষ্ট জিলা আয়ুক্তক কাঢ়া নিৰ্দেশ মুখ্যমন্ত্ৰীৰ চৰকাৰী কাৰ্যসূচীত এতিয়াৰ পৰা দিব নোৱাৰিব আমিষ খাদ্য চৰকাৰী কাৰ্যসূচীৰ খাদ্য হ'ব সম্পূৰ্ণ নিৰামিষ ৰাজ্যিক আলহীৰ বাহিৰে মুখ্যমন্ত্ৰী মন্ত্ৰী আমোলাক আপ্যায়ন কৰিব লাগিব নিৰামিষ খাদ্য জিলা আয়ুক্ত বৰ্ণালী ডেকাই জুন মাহত নলবাৰীত হোৱা কেবিনেট বৈঠকত মন্ত্ৰীসকলক বিভিন্ন আমিষ খাদ্য আপ্যায়ন কৰাৰ পিছতেই চৰকাৰী অনুষ্ঠানৰ খাদ্যবিধিক লৈ কঠোৰ নিৰ্দেশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এতিয়াৰে পৰা চৰকাৰী যিকোনো কাৰ্যসূচীত নচলিব আমিষ খাদ্য চৰকাৰী কাৰ্যসূচীৰ খাদ্য হ'ব লাগিব সম্পূৰ্ণ নিৰামিষ আয়ুক্তৰ ফালৰ পৰা নোখোৱালেও বিভাগীয় মন্ত্ৰী আমোলাক খুৱাব নোৱাৰিব আমিষ খাদ্য
কেৱল বাহিৰৰ পৰা ৰাজ্যিক আলহীকহে আয়ুক্ত অথবা প্ৰশাসনে আপ্যায়ন কৰিব পাৰিব আমিষ খাদ্য। বাজেট হ্ৰাস কৰাৰ বাবে এই সিদ্ধান্তৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰ কঠোৰ স্পষ্ট কথা। কাৰোবাৰ মন গলে ধাবাত খাই আহিব। অথবা পাৰ্টি কাৰ্যালয়ত খাব। মোৰ ডায়েবেটিছ আছে, মই নাখাওঁ। একেদৰে সোমবাৰৰ লোকসেৱা ভৱনত হোৱা আয়ুক্ত সন্মিলনৰ জৰিয়তে ভি আই পি সংস্কৃতি উৎখাত কৰিবৰ বাবে মুখ্যমন্ত্ৰীয়ে দিলে চৰকাৰী চিকিৎসালয়ত ৰোগীৰ চিকিৎসাৰ মাচুল বৃদ্ধিক লৈ সৰব হৈ পৰিছে ৰাইজৰ দল। চৰকাৰক এনেধৰণৰ সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ দাবী তুলি বুধবাৰে মহানগৰীত সংবাদমেলৰ আয়োজন কৰে দলটোৰ সাধাৰণ সম্পাদক চিন্ময় বৰাই। ৰাজ্যত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি, প্ৰকোপ বৃদ্ধি, আলু পিঁয়াজ দালি শাক পাচলি সকলোতে এতিয়া আকাশলংঘী মূল্য বৃদ্ধি, গহপুৰৰ বজাৰসমূহতো প্ৰতিবিধ অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধি। 1 আগষ্টৰ পৰা বৃদ্ধি হ'ব চৰকাৰী চিকিৎসালয়ত সেৱাৰ কৰ বৃদ্ধি হ'ব। চৰকাৰী চিকিৎসালয়ত মাচুল বৃদ্ধিৰ সিদ্ধান্তক লৈ গহপুৰত জাঙৰ খাই উঠিছে একাংশ দল সংগঠনৰ লগতে সাধাৰণ ৰাইজ। কোনো কাৰণতে যাতে সেৱা কৰ বৃদ্ধি নকৰে তাৰ বাবে চৰকাৰক সকীয়াই দিয়ে সংগঠনৰ বিষয়ববীয়াসকলে। 1 আগষ্টৰ পৰা ৰাজ্য বৃদ্ধি পাব চৰকাৰী চিকিৎসালয়ৰ মাচুল। ৰোগীৰ নাম পঞ্জীয়নকে আদি কৰি পৰীক্ষা নিৰীক্ষা আদি সকলো সেৱাতে বৃদ্ধি পাব মাচুল। এই সন্দৰ্ভত তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক দুলুজিত দাসে। তিতাবৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চল নগাবাদ মুক্তিনগৰত ভয়ংকৰ বান পৰিস্থিতি। নাগিনীজুৰি নদীৰ মথাউৰি ভাঙি মুক্তিনগৰ অঞ্চলত প্লাৱিত কৰে পানী। ইতিমধ্যে পানীৰ তলত ডুব গৈছে সমগ্ৰ মুক্তিনগৰ অঞ্চল। মৰিয়নী ৰাজপথত দপদপকৈ জ্বলিল এখন বাইক। ধুদৰালি চেলেংহাট বেলতল জাপি খজিয়া গাঁৱৰ সমীপত সংঘটিত হৈছে এই ঘটনা। অগ্নিদগ্ধ হোৱাৰ পৰা প্ৰথমতে ৰক্ষা পৰে বাইক আৰোহী। নগাঁৱৰ কণ্ডলিত ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত জ্বলিল এখন গেলামালৰ দোকান। বিধ্বংসী জুইত সম্পূৰ্ণৰূপে ভস্মীভূত হয় দোকানখন। অগ্নিকাণ্ডৰ ফলত আন দুখন ব্যৱসায় প্ৰতিষ্ঠানো ক্ষতিগ্ৰস্ত হয়। অগ্নিকাণ্ডত প্ৰায় 5 লাখ টকাৰ সামগ্ৰী জুইত যায়। শিৱসাগৰৰ এছ বি আই অ' এন জি চিৰ কলনীৰ শাখাত ঘটিল অঘটন। বুধবাৰে কাৰ্যালয়টোত কাম কাজ চলি থকা সময়তে ছাদ খহি পৰিল এগৰাকী মহিলাৰ ওপৰত। এই ঘটনাত আঘাতপ্ৰাপ্ত মহিলাগৰাকীক অ' এন জি চিৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। খেত্ৰীত ভয়ংকৰ পথ দুৰ্ঘটনা। পথৰ দুৰৱস্থাৰ বাবে দুৰ্ঘটনাত পতিত হয় এখন বালেনু বাহন। এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় এগৰাকী মহিলা। আহত মহিলাগৰাকীক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। কলিয়াবৰ হাতীগড় ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা। একে দিশৰ পৰা অহা যাত্ৰীবাহী বাছত পাছফালৰ পৰা খুন্দা মাৰে আন এখন বাহনে। এই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় বাহনখনৰ দুজন আৰোহী। আহত দুয়োকে কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। নগাঁৱত হিট এণ্ড ৰাণৰ ঘটনা। মঙলবাৰে নিশা নিৰ্জন পথত পথচাৰী খুন্দিয়ালে ট্ৰেক্টৰে। ঘটনাস্থলীত মৃত্যু হয় পথচাৰীজনৰ। পথচাৰী পহতীয়াই মাটি কঢ়িওৱা ট্ৰেক্টৰ পলায়ন কৰে। চি চি টিভি কেমেৰাত বন্দী হৈ এই ভয়ংকৰ দৃশ্য নগাঁও হৈবৰ গাঁৱৰ পুৰণি এটি ৰোডত সংঘটিত হৈছে এই ঘটনা। নগাঁৱৰ নেহেৰুবালিত শোকাবহ ঘটনা। কলংনৈত গা ধুবলৈ গৈ নিখোজ হ'ল এজন কিশোৰ। নিখোজ হোৱা কিশোৰগৰাকীৰ নাম চাহিল বাস্কৰ। চাৰি বন্ধুৰ সৈতে কলংনৈত গা ধুবলৈ গৈছিল চাহিল। চাহিলৰ সন্ধানত এছ ডি আৰ এফে আৰম্ভ কৰিছে উদ্ধাৰ অভিযান। নিখোজ চাহিল বাস্কৰৰ ঘৰ নগাঁৱৰ ৰামকৃষ্ণ পথত। বুধবাৰে নিম কেয়াৰ হাস্পাতালৰ পৰা যাবলৈ দিয়া হ'ল জুবিন গাৰ্গক। ৰিলিজৰ পূৰ্বে চিকিৎসক হিতেশ বৰুৱাৰ সৈতে সংবাদমেল সম্বোধন কৰে জুবিন গাৰ্গে। এতিয়া সুস্থ বুলি তেওঁ উল্লেখ কৰে আৰু বৃহস্পতিবাৰৰ পৰা পুনৰ কামত ধৰিব বুলিও তেওঁ মন্তব্য কৰে। চিকিৎসকৰ পৰামৰ্শ মতে কামৰ মাজে মাজে তেওঁ জিৰণি ল'ম বুলিও উল্লেখ কৰিলে। ক্ৰমাৎ সুস্থ হৈ উঠিল আৰু তাৰপিছতে তেওঁক যিহেতু ৰিলিজ দিয়া হ'ল, তাৰ পৰৱৰ্তী সময়তে তেওঁ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ প্ৰেক্ষাগৃহত উপস্থিত হৈ জংকী বৰঠাকুৰৰ পৰিৱেশ্য কলাকেন্দ্ৰৰ দ্বাৰা পৰিৱেশিত হ'বলগীয়া নাট প্ৰদৰ্শন অনুষ্ঠানত উপস্থিত থাকে জুবিন গাৰ্গ। হিমৰ বাঘ ধৰিবলৈ বন বিভাগৰ নতুন কৌশল। শিমলু গছত উঠি এবাৰ বাঘ ধৰিব নগাঁও বন বিভাগে। পেণ্ডেলত বাঁহ আনি জখলা সাজু কৰিছে বন বিভাগে। জখলাৰে গছত উঠি বাঘ ধৰা অভিযান চলায়। শিমলু গছত উঠি বন বিভাগে বাঘটো কৰে ট্ৰেংকুলাইজ। জালুকবাৰী আৰক্ষীৰ অভিযানত উৎখাত সুৰাৰ ঘাটি। পাণ্ডুত থকা সুৰাৰ ঘাটিত জালুকবাৰী আৰক্ষীয়ে চলালে অভিযান। ঘাটিটোৰ পৰা 40 কুইণ্টলতকৈ অধিক সুৰা জব্দ কৰে আৰক্ষীয়ে। অভিযানত 4 জনক আটক কৰিছে জালুকবাৰী আৰক্ষীয়ে। বানৰ পিছতে টিংখাঙৰ চেচা নেপালী অঞ্চলত বুঢ়ীদিহিং নদীৰ খহনীয়া। বানৰ পাছতে সৃষ্টি হোৱা খহনীয়াত আতংকিত হৈ পৰিছে নৈ পাৰত বাস কৰা অৰ্ধ শতাধিক পৰিয়াল। স্থানীয় বিধায়ক তথা মন্ত্ৰী বিমল বৰাক শীঘ্ৰে অঞ্চলটোত খহনীয়া প্ৰতিৰোধৰ স্থায়ী ব্যৱস্থা কৰাৰ দাবী ৰাইজৰ। কামপুৰ বৰচুঙত কপিলী নদীৰ গৰা খহনীয়া। বানৰ পাছতে এতিয়া বৰচুং অঞ্চলত খহনীয়াই ভয়াৱহ ৰূপ ধাৰণ কৰিছে। বিগত বৰ্ষত বৰচুঙত 6 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা শিল বান্ধটো নিৰ্মাণৰ এটা বছৰ পিছতে কপিলী নৈত জাহ যায়। নিম্ন মানদণ্ডৰ সামগ্ৰীৰে উক্ত বান্ধটো নিৰ্মাণ কৰাৰ অভিযোগ ৰাইজৰ।
বন্যা হস্তৰ উপদ্ৰৱৰ বাবে খেতি কৰিবলৈ এৰিছে গোৱালপাৰা দহিকটা ৰাজাপাৰাৰ কৃষকসকলে যাৰ বাবে এতিয়া 100 হেক্টৰতকৈ অধিক কৃষি ভূমি চন পৰি ৰৈছে পথাৰ খেতি কৰিলে বন্যা হস্তে খাই তহিলং কৰিব কৰাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া হৈছে কৃষকে মৰিগাঁও বাল্য বিবাহ সন্দৰ্ভত জিলা আদালতে অতি ক্ষিপ্ৰতাৰে কৰা ৰায়দানক লৈ মৰিগাঁও আৰক্ষীয়ে সন্তুষ্টি প্ৰকাশ কৰিছে বাল্য বিবাহ আইনৰ অধীনত 13টাকৈ গোচৰৰ ৰায়দান প্ৰদান কৰিছে মৰিগাঁও জিলা আদালতে Tamulpur Kaulir Sondranagar Boyna Hosir Bodrop. Boyna Hosir Zake Hangi Londo Hondo Korilla on Soltu Bohulukor Bahoki. Boyna Hosir Akomonopra, Kotomabi Pranra Kaporeti Hiku, Logote Dusokia Bahano Hangi Londo Pondo Kore, Boyna Hostie. Utro Guahati Rosadwar, Bonoria Mohoratonko, Utro Guahati Bohukita on Solo Bonoria Mohor Bisson, Prato Pamunale Jua, Luke Protect Kokore Motu, Jikun Mutote Bonoria Mohe, Akromon Korba Pare, Potosarik. নামনি অসমৰ ঐতিহ্যমণ্ডিত তীৰ্থক্ষেত্ৰসমূহৰ ভিতৰত গোৱালপাৰা জিলাৰ শ্ৰী সূৰ্য পাহাৰ মহাপীঠ স্থান অন্যতম এই ঐতিহাসিক শ্ৰী সূৰ্য পাহাৰটোত আছে 9 লাখৰো অধিক শিৱলিংগ দ্বিতীয় কাখিধাম হিচাপে খ্যাত শ্ৰী সূৰ্য পাহাৰত ইতিমধ্যে পুৰাতত্ত্ব বিভাগে খনন কাৰ্য চলাই বহু ঐতিহাসিক সমল উদ্ধাৰ কৰিছে ড্ৰাগছমুক্ত অসম গ্ৰহৰ লক্ষ্যৰে হদিয়াপৰা ধুপুৰিলে মাৰাথন দৌৰ বজালিৰ এগৰাকী যুৱকৰ লখিন ধেমাজি আঞ্চলিক মইনা পাৰিজাত আৰু অসম নাট্য সন্মিলনৰ ধেমাজি সদৰ শাখাৰ সহযোগত আয়োজন কৰা হৈছে গ্ৰীষ্মকালীন কৰ্মশালা বৃহস্পতিবাৰৰ পৰা পুনৰ খোল খাব স্কুল কলেজ গ্ৰীষ্ম বন্ধৰ সম্পূৰ্ণ এমাহৰ পাছতে 1 আগষ্টৰ পৰা খোল খাব সকলো চৰকাৰী বেচৰকাৰী বিদ্যালয় গ্ৰীষ্ম বন্ধ উপলক্ষে পূব গুৱাহাটী উচ্চতৰ মাধ্যমিক বিদ্যালয় কৰ্তৃপক্ষৰ বিশেষ পদক্ষেপ 1 জুলাইৰ পৰা 10 জুলাইলৈকে জ্যোতিনগৰস্থিত পূব গুৱাহাটী বিদ্যালয়খনত শিশু নাট্য কেন্দ্ৰৰ বিদ্যুগত অনুষ্ঠিত হয় শিশু নাটৰ মুকাভিনয় কৰ্মশালা ধেমাজি আঞ্চলিক মাইনা পাৰিজাত আৰু অসম নাট্য সন্মিলন ধেমাজি সদৰ শাখাৰ সহযোগত অনুষ্ঠিত কৰ্মশালাৰ সামৰণি নটসূৰ্য ফণীকুমাৰ 55 সংখ্যক মৃত্যু বাৰ্ষিকী পালন শোণিতপুৰ জিলা প্ৰশাসনে নটসূৰ্য সমাধিস্থলীত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আয়োজন কৰে অৰুণাচল প্ৰদেশৰ ভাৰতৰ প্ৰথমখন 3D প্ৰিণ্টেড স্কুল বিল্ডিঙত সলিল পাত দান্নাহৰ লগুণস্থিত এই স্কুলখনত মাত্ৰ দুমাহৰ ভিতৰত নিৰ্মাণ কৰা হৈছে অত্যাধুনিক সা সৰঞ্জামৰ লগতে ডিজিটেল শ্ৰেণীকোঠা নলবাৰী আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত জব্দ হৈছে প্ৰায় 60টাকৈ কণ্টেইনাৰ লংকাত ভোজন পৰিমাণৰ ড্ৰাগছসহ সৰবৰাহকাৰী গ্ৰেপ্তাৰ ড্ৰাগছ প্ৰতি 104টা কণ্টেইনাৰ গ্ৰেপ্তাৰ হোৱা সৰবৰাহকাৰীৰ পৰা জব্দ ধনশ্ৰী নদীৰ বাহনী পানীয়ে বুৰালে গোলাঘাটৰ বৃহৎ অঞ্চল বানৰ কবলত 1 নং মুক্তিধাম আৰু কটকটীয়া গাঁও দক্ষিণ কামৰূপৰ ৰাণী খাপেগাঁও বন্য হস্তীৰ আক্ৰমণত আহত হৈছে এজন কৃষক ঘৰৰ পিছফালে হাতী খেদিবলৈ যাওঁতে হাতীৰ আক্ৰমণত আহত হয় কৃষক পনেশ্বৰ দাস পেৰিছৰ ইণ্ডিয়া হাউচত অলিম্পিকত পদক অৰ্জন কৰা মনু ভাকেৰ আৰু সৰবজিৎ সিঙক অভিনন্দন আৰু বিজয় উৎসৱ উদযাপন কৰা হয় অলিম্পিকত পি ভি সিন্ধুৰ অগ্ৰগতি এষ্টনিয়াৰ শ্বাটলাৰক পৰাস্ত কৰিলে পি ভি সিন্ধুৱে 2-0 পোনপটীয়া ছেটত পি ভি সিন্ধুৰ জয়লাভ পেৰিছ অলিম্পিকত মহিলাৰ টেবুল টেনিছৰ শ্ৰীজা আংকুলাৰ জয়লাভ 3-2 ছেটত শ্ৰীজা আংকুলাৰ জয়লাভ কৰিছে ছিংগাপুৰৰ পেডলাৰক পৰাস্ত কৰিছে শ্ৰীজাই 10 মিটাৰ এয়াৰ পিষ্টল মিক্সড শাখাত মনু ভাকেৰৰ সৈতে সৰবজিৎ সিঙে পালে ব্ৰঞ্জৰ পদক দেশলৈ গৌৰৱ কঢ়িয়াই অনাৰ বাবে পুৰী সাগৰৰ তীৰত দুয়োগৰাকী খেলক বলুকা শিল্পৰে অভিনন্দন জনোৱা হয় মৰিগাঁও বিজেপি নেত্ৰী আৰু মৰিগাঁও ৰাজহ চক্ৰ বিষয়াৰ মাজত কাজিয়া সূত্ৰপাত শ্যামল ডেকা নামৰ লাটমণ্ডল এজন লোকৰ পৰা 15,000 টকা দাবী কৰাক লৈ সূত্ৰপাত হয় কাজিয়াৰ জন সুৰজ নামৰ ৰাজনৈতিক দলত যোগদান কৰিলে বাক্সাৰ সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী আনন্দ মিশ্ৰই কেৰালাৰ ৱাইনৰ ভূমিস্খলনৰ মৃতকৰ সংখ্যা বৃদ্ধি এতিয়ালৈকে 155 জনৰো অধিক লোকৰ মৃতদেহ উদ্ধাৰ হৈছে ভূমিস্খলনত আহত হৈছে শতাধিক লোক আহতসকলক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰাইছে উদ্ধাৰকাৰী দলে ৱাইনৰ ধাৰাসাৰ বৰষুণৰ মাজতে প্ৰাণনাশী ভূমিস্খলন পুতি পেলাইছিল কেইবাটাও ঘৰ এখন দলং উটুৱাই নিয়াৰ ফলত 4 শতাধিক লোকৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ আছিল কেৰালাৰ ৱাইনৰ ভূমিস্খলনৰ মৃত্যু হোৱা 116 জনৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন হ'ল কেৰালাৰ ৱাইনৰ ভ্ৰমণৰ কাৰ্যসূচী বাতিল কৰিলে প্ৰিয়ংকা গান্ধী আৰু সমষ্টিটোৰ সাংসদ ৰাহুল গান্ধীয়ে অবৈধভাৱে কোচিং ইনষ্টিটিউটৰ বিৰুদ্ধে মধ্যপ্ৰদেশৰ ইন্দোৰত চলিল অভিযান এই অভিযানত 13টা বেচমেণ্টত চলা কোচিং ইনষ্টিটিউট চিল কৰিলে অভিযানকাৰী দলে হামাছৰ মুৰব্বী ইছমাইল হানিয়াক তেহৰাণত হত্যা ইজৰাইলী সেনাই আক্ৰমণ কৰি হত্যা কৰে ইছমাইল হানিয়াক মঙলবাৰে পুৱা ইৰাণৰ শীৰ্ষ নেতা ছৈয়দ আলী হুছেইনী খামেনীৰ সৈতে হামাছৰ মুৰব্বী ইছমাইল হানিয়াৰ হৈছিল গুৰুত্বপূৰ্ণ বৈঠক ভেনেজুৱেলাৰ ৰাজধানী কাৰকাছাত ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বিৰুদ্ধে অব্যাহত আছে উত্তাল প্ৰতিবাদ ৰাজধানী চহৰ কাৰাকাছৰ বিভিন্ন ঠাইত হিংসাত্মক প্ৰতিবাদত লিপ্ত হয় একাংশ প্ৰতিবাদকাৰী মঙলবাৰে একাংশ প্ৰতিবাদকাৰী ছত্ৰভংগ দিয়াবলৈ কন্দুৱা গেছ আৰু ৰবৰৰ গুলি নিক্ষেপ কৰে নিৰাপত্তাৰক্ষী দল ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ